ঊনৈছশ ঊনৈছ চনৰ তেৰ এপ্ৰিল ভাৰতবৰ্ষৰ স্বাধীনতা ইতিহাসৰ এই দিনটো এটি ক'লা দিন হিচাপে ইতিহাসত সদায় ৰৈ গৈছে এইখন হৈছে পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশ এছিয়া এছিয়া মহাদেশৰ দক্ষিণ প্ৰান্তত অৱস্থিত এখন শক্তিশালী ৰাষ্ট্ৰ হৈছে ভাৰতবৰ্ষ আৰু এই ভাৰতবৰ্ষৰ উত্তৰ পশ্চিম দিশত অৱস্থিত এখন ৰাজ্য হৈছে পাঞ্জাৱ এই পাঞ্জাৱ ৰাজ্যৰ উত্তৰ আৰু পশ্চিম দিশত অৱস্থিত এখন জিলাৰ নাম হৈছে অমৃতসৰ আৰু এই অমৃতসৰ জিলাৰ জালিৱানালাবাগ নামৰ ঠাইখনত ঊনৈছশ ঊনৈছ চনৰ তেৰ এপ্ৰিল তাৰিখে এটি নিশংস হত্যাকাণ্ড সংঘটিত হৈছিল যাক আমি ইতিহাসৰ জালিৱানালাবাগৰ হত্যাকাণ্ড বুলি জানো পাঞ্জাৱ ৰাজ্যৰ সেই সময়ৰ ইংৰাজৰ নিৰাপত্তাৰ দায়িত্বত থকা জেনেৰেল ডায়াৰৰ নিৰ্দেশ মৰ্মে চৰকাৰী তথ্য মতে প্ৰায় তিনিশ ঊনাশীজন নিৰিখ ভাৰতীয়ক সেই দিনটোত উলিয়াই হত্যা কৰা হৈছে এতিয়া মই উপস্থিত আছোঁ অমৃতসৰৰ জালিওানাবাগৰ যি হত্যাকাণ্ড অনুষ্ঠিত হৈছিল সেই বিশেষ এই দিনটোত কি ঘটিছিল আজিৰ ভিডিঅ'টোৰ জৰিয়তে জানিবৰ কাৰণে চেষ্টা কৰিম এই নিৰ্দিষ্ট দিনটোত কিহৰ কাৰণে চৰকাৰী তথ্য অনুসৰি প্ৰায় তিনিশ ঊনাশী জন ব্যক্তিক গুলীয়াই হত্যা কৰা হৈছিল ইয়াৰ এটা দীঘলীয়া ইতিহাস আছে আমি এই কথাখিনি জানিব জানিব লাগিলে আমি লাগিব সেই বাবে কথাখিনারিষ্ট ঠাইত কিয় ইমান বৃহৎ সংখ্যক জনসাধারণের সমাবেশ হয়েছিল সেই সময়ের পাঞ্জাবর দুজন জনপ্রিয় নেতার নাম হয়েছে ডক্টর সত্যপাল আর ডক্টৰ ইটসলিউ ইংৰাজ সরকারে উনিশশো উনৈশ সনের দশ এপ্রিল তারিখে এই দুজন জনপ্ৰিয় নেতাক গ্ৰেপ্তাৰ কৰিছিল আৰু গ্ৰেপ্তাৰ কৰি অমৃতসৰৰ পৰা এক নিৰ্জন ঠাইলৈকে নিৰ্বাচন দিছিল এতিয়া ডক্টৰ সত্যপাল আৰু ডক্টৰ কিটছলিউক কিহৰ কাৰণে গ্ৰেপ্তাৰ কৰা হৈছিল গ্ৰেপ্তাৰ কৰাৰ মেইন কাৰণটো হ'ল তেওঁলোকে সেই সময়ত সমগ্ৰ ভাৰতবৰ্ষতে আৰম্ভ হোৱা অহিংস সত্যাগ্ৰ আন্দোলনৰ নেতৃত্ব বহন কৰিছিল এতিয়া তেওঁলোকে কিহৰ কাৰণে অহিংস সত্যাগ্ৰ আন্দোলনৰ নেতৃত্ব বহন কৰিছিল মহাত্মা গান্ধীৰ নেতৃত্বত সমগ্ৰ ভাৰতবৰ্ষতে এই আন্দোলন আৰম্ভ হৈছিল আৰু পাঞ্জাৱত তেওঁলোকে বিশেষভাৱে আগভাগ লৈছিল এই কথাটো জানিব লাগিলে আমি জানিব লাগিব ৰাওলাত আইন কি ঊনৈছশ ঊনৈছ চনত ইংৰাজ চৰকাৰে এখন বিশেষ আইন প্ৰণয়ন কৰিছিল সেইখন হৈছে ৰাওলাত আইন চিডলী ৰাওলাতৰ নেতৃত্বত এই আইনখন কি কৰা হৈছিল প্ৰণয়ন কৰা হৈছিল আইনখনৰ এটি বিশেষ দফাই ভাৰতবৰ্ষৰ জনসাধাৰণৰ মনত আঘাত দিছিল সেই বিশেষ দফাটো হৈছে যিকোনো এজন ভাৰতীয়ক তেওঁলোকে গ্ৰেপ্তাৰ কৰিব পাৰিব আৰু গ্ৰেপ্তাৰ কৰি বিনা বিচাৰে তেওঁলোকক দুবছৰৰ বাবে কাৰাগাৰত নিক্ষেপ কৰিব পাৰিব এই ঘটনাটোৰ কাৰণে বা এই সিদ্ধান্তটোৰ কাৰণে ভাৰতীয়সকল ক্ষোভিত হৈছিল কাৰণ নিৰ্দোষী মানুহ এজনকো এই আইনখনৰ জৰিয়তে কাৰাগাৰত বন্দী কৰাৰ কাৰণে এটি ব্যৱস্থা গ্ৰহণ কৰা হৈছিল মহাত্মা গান্ধীয়ে ইয়াৰ প্ৰতিবাদস্বৰূপে ঊনৈছশ ঊনৈছ চনৰ এপ্ৰিল মাহৰ ছয় তাৰিখৰ পৰা অহিংস সত্যাগ্ৰহ আন্দোলনৰ আৰম্ভ কৰিছিল আৰু এই আন্দোলনে সমগ্ৰ ভাৰতবৰ্ষতে প্ৰচাৰ লাভ কৰিছিল আৰু সমগ্ৰ ভাৰতবৰ্ষৰ জনসাধাৰণে ইয়াত জঁপিয়াই পৰিছিল ঠিক সেইদৰে আমাৰ পাঞ্জাৱতো সেই সময়ত বিশেষভাৱে এই আন্দোলনৰ এই বহুলভাৱে প্ৰচাৰ হৈছিল আৰু এই ক্ষেত্ৰত বিশেষভাৱে আগভাগ লৈছিল ডক্টৰ সত্যপাল আৰু ডক্টৰ কিটছলি ডক্টৰ সত্যপাল আৰু ডক্টৰ কিটছলিউক যেতিয়া গ্ৰেপ্তাৰ কৰা হ'ল গ্ৰেপ্তাৰ কৰাৰ কাৰণে তাৰ জনসাধাৰণে তেওঁলোকৰ মুক্তিৰ দাবীতেই হওক বা ইংৰাজ চৰকাৰৰ এনেকুৱা ধৰণৰ স্বেচ্ছাচাৰী শাসনৰ বিৰুদ্ধেই হওক ঊনৈছশ ঊনৈছ চনৰ তেৰ এপ্ৰিল তাৰিখে এক ৰাজহুৱা সভাৰ আয়োজন কৰিছিল এই সভাখন অনুষ্ঠিত হৈছিল পাঞ্জাৱৰ অমৃতসৰৰ জালিৱান আলাবাগ নামৰ ঠাইখনৰ যেতিয়া তেওঁলোকে ইয়ালৈকে আহিছিল অহাৰ সময়ত তেনেদৰে তেওঁলোকক কোনো ধৰণৰ বাধা প্ৰদান কৰা নাছিল তেওঁলোকে যি ঠাইত সমবেত হৈছিল এই ঠাইখন চাৰিওফালে পকাৰ বেৰ আছিল আৰু এই ঠাইখনত সোমাবৰ বাবে এটাই মাথো পথ আছিল সেই পথটোৰে সোমাব লাগিব সেই পথটোৰে ওলাব লাগ যিহেতু সেই সময়ত টেকন'লজি ইমান ডেভলপ হোৱা নাছিল গতিকে পানীৰ ব্যৱহাৰ কৰিবৰ বাবে সেই ঠাইত এটি কুঁৱা আছিল আৰু এইটো হৈছে সেই বিশেষ কোৱাটো বৰ্তমান বৰ্তমান এই কোৱাটো কি কৰা হৈছে সংৰক্ষণ কৰি ৰখা হৈছে সেই সময়ত সেই ঠাইৰ প্ৰশাসনৰ দায়িত্বত থকা সামৰিক বাহিনীৰ দায়িত্বত থকা জেনেৰেল ডায়াৰ আহি উপস্থিত হয় উপস্থিত হৈ সেই জনসাধাৰণক কোনো ধৰণৰ আগজাননী নিদিয়াকৈ নিৰ্বিচাৰে গুলীচালনা কৰিবৰ কাৰণে তেওঁৰ লগত অহা সৈন্য বাহিনীক নিৰ্দেশনা দিয়ে যিহেতু জনসাধাৰণ নিৰস্ত্ৰ আছিল ওলোৱা সোমোৱা কৰিবৰ কাৰণে এখনেই মাত্ৰ দৰ্জা আছিল গতিকে জনসাধাৰণে একো উৱাধি পোৱা নাছিল আৰু নিৰস্ত জনসাধাৰণৰ ওপৰত জেনেৰেল ডায়াৰৰ নেতৃত্বত যি সৈন্য বাহিনী আছিল সৈন্য বাহিনীয়ে যি গুলীচালনা কৰিছিল তাৰ ফলত বহুতো লোক থিতাতে নিহত হৈছিল বহুতো লোক আহত হৈছিল প্ৰাণৰ তাৰনাত বহুতো জনসাধাৰণে তাত থকা কোৱাটোত জাপ দিছিল আৰু তাৰ পৰা তাত উল্লেখ থকা অনুসৰি পৰৱৰ্তী পৰ্যায়ত এশ বিশটা মৃতদেহ উদ্ধাৰ কৰা হৈছিল অৰ্থাৎ তেওঁলোকে পাণৰ তাৰনাত যি কুঁৱা জাপ দিছিল জাপ দি সেই কুঁৱাৰ ভিতৰত পৰি তেওঁলোকৰ মৃত্যুবৰণ কৰিছিল আমি যদি তাত যাওঁ তাত এই ইংৰাজ চৰকাৰৰ দিনত হোৱা এই নিষ্ঠুৰ ঘটনাৰ সাক্ষী হিচাপে বুলেটৰ চিনবিলাক দেখিবৰ কাৰণে পাম এয়া হৈছে কিছু বুলেটৰ চিন ইয়াত সেই সময়ত ইংৰাজ চৰকাৰৰ দ্বাৰা সংঘটিত কৰা যি ঘটনা ঘটনাত জনসাধাৰণ যেতিয়া পলাবৰ কাৰণে খুজিছিল জনসাধাৰণে যেতিয়া ৱাল বগাবৰ কাৰণে চেষ্টা কৰিছিল তেওঁলোকে কৰা গুলীচালনাৰ চিন ইয়াত কি হৈ আছে বৰ সুন্দৰকৈ দেখিবৰ কাৰণে পোৱা যায় এয়াই হৈছে ইতিহাসৰ জালিৱানালাবাগৰ হত্যাকাণ্ড ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব